Hi friends, মই আজি আছো খেতি পুথাৰত আপোনালোকে গুমেই পায় আঘন মাহ এয়া মোৰ লগত উপস্থিত আছে মোৰ আংকেল মোৰ ফ্ৰেণ্ড জিলকা সৰপাত গৰিবৰা নিবেখে শ্ৰীজিত কমলাকান্ত মিধি আচ্ছা আংকেল ধান কটা কিমান দিন হল আজিৰ পৰা ধৰিল আজি প্ৰায় 15 দিন মান হল বঢ়িয়া তো নোৱা ভাত তো খোৱাৰ দিন আহিল আৰু আহিল আৰু খাব মাতিবি না মাতিবি দে মাতিব লাগিব আংকেল আংকেল ভাল লাগিল আপোনাক আজি এই সোণালী ধাননি পথাৰৰ মাজত লগ পাই চ' আপোনালোক হ'ল আমাৰ আপোনালোককে কয় কি অন্নদাতা আপোনালোক থকা কাৰণেই আমি এসাঁজ ভাত খাবলৈ পাওঁ গতিকে আপোনাক এই জীৱী চলৰ তৰফৰ পৰা আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ খেতি এনেকৈ চলি থাকক আৰু ভাল হওক উন্নত মডেলত খেতিবিলাক হৈ থাকক তাকেই আশা ৰাখিছোঁ আৰু আপোনাক পুনৰবাৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ।